ভুয়া নিযুক্তিপত্ৰৰে চৰকাৰী চাকৰি দিয়াৰ নামত দালালি কৰি এতিয়ালৈ গ্ৰেপ্তাৰ হৈছে নটা দালাল। এই দালালি চক্ৰৰ অন্যতম খলনায়ক কুহিৰাম ডেকা ইতিমধ্যে আৰক্ষীৰ জালত পৰিল। তিনিদিনৰ আৰক্ষীৰ জিম্মাত লোৱা কুহিৰাম ডেকা আৰু সাংবাদিক পিংকু বৰুৱাক জেৰা অব্যাহত ৰাখিছে দিছপুৰ আৰক্ষীয়ে। কুহিৰাম ডেকা ইতিমধ্যে আৰক্ষীৰ জেৰাত স্বীকাৰ কৰিছে যে ভুৱা নিযুক্তিপত্ৰ ছপাই চাকৰি দিয়াৰ প্ৰলোভন দি 20 জন নিবনুৱাৰ পৰা তেওঁ ধন সংগ্ৰহ কৰিছে। কুহিৰাম ডেকা ষ্টেটমেণ্টত আহিছে তেওঁ প্ৰায় 20 জন মানুহৰ পৰা তেওঁ পইচা উঠাইছিলে এইটো কামৰ কাৰণে, কিন্তু তেওঁ কমহে কৈছে এইটো। সেইখিনি আৰু তেওঁক ৰিমাণ্ডত লৈ অহা হৈছে এতিয়া 3 দিনৰ কাৰণে, তেওঁ সোধপোছ কৰি থকা হৈছে। আনহাতে জলসম্পদ বিভাগৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰী কুহিৰাম ডেকাৰ পৰ্বতসম মাটি সম্পত্তিৰ উৎসৰ তদন্তও কৰিব আৰক্ষীয়ে। দালালিৰ ধনেৰে এই সম্পত্তি গঢ়াৰ অভিযোগ উঠিছে কুহিৰাম ডেকাৰ বিৰুদ্ধে। যে তেওঁৰ সম্পত্তি বহুত আছে আৰু তেখেতে তো 3rd grade চাকৰি কৰে, গতিকে সেইখিনি ভেৰিফাই কৰা হ'ব আৰু তেওঁ নিজে কৈছে যে তেওঁ IT return আছে, গতিকে IT return তেওঁৰ পৰা লোৱা যাব। কিন্তু এতিয়াও সন্ধান নাই ৰফিকুল হুছেইন আৰু আজিজুল হকৰ। মাষ্টাৰ মাইণ্ড ৰফিকুল হুছেইনক বিচাৰি আৰক্ষীয়ে চলাইছে জোৰদাৰ অভিযান। গুৱাহাটী, লখিমপুৰ, চতিয়া সকলোতে অভিযান চলাই আছে আৰক্ষীয়ে। আজি বিশ্বনাথৰ চতিয়াৰ ঘাঁহি গাঁৱত থকা ৰফিকুল হুছেইনৰ শহুৰেকৰ ঘৰত অভিযান চলালে মহানগৰ আৰক্ষীয়ে। ৰফিকুল হুছেইন আৰু তেওঁৰ পৰিয়ালৰ সন্ধানত ঘাঁহি গাঁৱৰ শহুৰেকৰ ঘৰত অভিযান চলালে যদিও আৰক্ষীয়ে লাভ নকৰিলে কোনো ধৰণৰ ক্লু। তেওঁৰ শহুৰেকৰ ঘৰত তাই তেওঁ মানে আগতে ইয়াতে মাজে মাজে থকা বুলি গম পাইছোঁ, তেওঁৰ মিছেছো ইয়াত থকা বুলি শুনিছোঁ, কিন্তু আমি আহি পাই তেওঁৰ মিছেছকো পোৱা নাই। ৰফিকুল হুছেইনৰ সন্ধানত আৰক্ষীয়ে লখিমপুৰ আৰু গুৱাহাটী মহানগৰীৰ ভেটাপাৰাতো অভিযান অব্যাহত ৰাখিছে যদিও এই পৰ্যন্ত দালালি চক্ৰৰ মাষ্টাৰ মাইণ্ড ৰফিকুল হুছেইনৰ কোনো সন্ধান লাভ কৰা নাই। আৰু জনামতে তেওঁলোকৰ কিবা মাটি সম্পত্তি আছিলে আপোনাৰ লখিমপুৰত, তালৈকো আমি গৈছিলোঁ কিন্তু গম পোৱা গৈছে অলৰেডি এইটো বহু বছৰ আগতেই তেওঁ তাত সেই বস্তু বিক্ৰী কৰিছে। তেওঁৰ মানে সম্বন্ধীয় ভায়েক এজন ওচৰৰ প্লটতে থাকে, তেওঁলোকক পাই আহিছোঁ, এতিয়ালৈকে পোৱা নাই। বাকী আমি চেষ্টা চলাই আছোঁ। ভেটাপাৰা ছাইডত ক'ৰবাত ভাড়া আছিলে বুলি কৈছিলে, তাতো আমাৰ মানে গোপনীয় সূত্ৰই মানে হেৰি কৰা মতে তেওঁ বৰ্তমান তাত নাই বুলি জনা গৈছে। আৰু যোৱা দেওবাৰে নিশা অভিযান চলাই বৰবাৰীৰ এটা লজৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা 7 দালালৰ 4জনক ইতিমধ্যে প্ৰেৰণ কৰা হৈছে ন্যায়িক জিম্মালৈ। ৰফিকুল হুছেইন, আজিজুল হক আৰু কুহিৰাম ডেকাৰ নেতৃত্বত এই দলটোৱে ভুৱা নিযুক্তিপত্ৰ ছপাই বিভিন্ন চৰকাৰী বিভাগত চাকৰি দিয়াৰ নামত চলাইছিল দালালি। চৰকাৰী বিভাগৰ ভুৱা চিলমোহৰো তৈয়াৰ কৰি লৈছিল এই দালাল চক্ৰটোৱে। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।